আমি শহীদ আহমেদ চৌধুরী মহোদয় তেওঁৰ গাটো যথেষ্ট ভাল নহয়। আমি সকলোৱে যাতে দোৱা কৰোঁ তেওঁৰ যাতে সুস্থ থাকিব পাৰে। তেখেতক আমাক পৰামৰ্শমূলক কিছু বক্তব্য প্ৰদান কৰিবলৈ আহ্বান জনাইছো। সংখ্যালঘু সংকাম পৰিষদৰ কেন্দ্ৰীয় কমিটিৰ অষ্টম পশ্চিম পৰিমলৰ বিদ্যাৰ্থী সভাপতি বন্ধুসকল, মই দেৰিত আহিছো, আপোনাৰ সভা প্ৰাৰ্থী, মই আকৌ যাব লাগে। ইতিমধ্যে আগেটা মিটিং কৰি আহিছো। মই একচুৱেলি কলিকাতা যাওঁ, তাতে এখন হেৰি আছে, মই তাতে পষ্টপন কৰি অসমত মই দেখিলো তাতে এটা পচন্দ কৰি ইয়াতে দুটা মিটিং এটা কৰিব পাৰে। ইউনিভাৰ্চিটি অফ সায়েন্স এণ্ড টেকনলজি আলিগড় মুছলিম ইউনিভাৰ্চিটি চেলিব্ৰেশ্যন আছিল, তাতে এটেণ্ড কৰি মই ইয়াতে আহিছো। আহি আকৌ যাব লাগে, মই ৰাতি আৰু কিছুমানৰ টাইম দি আছো। গতিকে মই অনুৰোধ কৰি প্ৰেচিডেণ্টক, আমাৰ শিকদাৰ আছে ইয়াতে, আপোনাৰ নাম শিকদাৰ, ৰাখন শিকদাৰ, তেওঁৰ ডিটেইলছ আপোনালোকক ক'ব। মই মাত্ৰ দুই চাৰিটা মেছেজ দিব আহিছো আৰু এইটো দেখাব আহিছো, মই আপোনাৰ লগত আছো বুলি, যে সংখ্যালঘু এই যে আবৃত্তি, যে আব্দসমাধে কৈছে এটা আবৃত্তি নহয়, গোটেই আজি যে সমাজৰ থিম, এই থিমটো তাতে কৰি দিয়া হৈছে। সেইকাৰণে আমি চবে আজি এটা এনকাৰেজ হৈ আমাৰ চিন্তা বা চবে যে দান দক্ষিণা কৰিছে, যিহেতু মই ভাবোঁ এইটো ৱাৰ্থ মিটিং এণ্ড ৱাৰ্থ পাৰ্টি ডিজাৰ্ভছ। আৰু মেইন হওক থিমটো হওক যে আমি অধিকাৰৰ লৰাই আমি কৰি আছো, আমাৰ সংবিধানিক ৰাইট যে প্ৰতিৰক্ষা বিজ্ঞান কৰি আছো, কাৰ দয়াত আমি থাকিব বিচৰা নাই, আমি কাৰ দয়াত থাকিব নিবিচাৰোঁ। গতিকে আমাৰ যিটো অধিকাৰ, সেই অধিকাৰটো আমি সাব্যস্ত কৰাৰ কাৰণে যি কৰিব লাগে আমি ডেমক্ৰেটিকেলি আমি কৰোঁ। এইটো হল আমাৰ বেছিক যিটো এই আবৃত্তি মানে থিম যিটো আছে। প্ৰথম কথাটো হল, মই এতিয়া ইউ এছ টিমত যেতিয়া আছিলো, এতিয়া বাৰটা ঘৰত মাত্ৰ ওলালো, আমাৰ প্ৰফেচাৰ নাজিৰ চকীয়া তাত পালো। আপোনালোকে জানে যে সংগ্ৰাম পৰিষদৰ দুটা ভয় আছে। মই ভাবিছো যে মই যে আহিছো আজি, মানে এটা কমিটি কমি দিয়া হৈছে, এই কমিটিত ময়ো আছো, যে দুটা গ্ৰুপত এতিয়া থব লাগে। আৰু বৰ্তমানে সময় আহ্বান যে আমাৰ মাজত যিমান গ্ৰুপিজম আছে চব মিলি অলপ গিভ এণ্ড টেক পলিচি লৈ এৰা দেৰা মাধ্যমে আমি একমাত্ৰ দৰকাৰ। এই মেছেজটো মই নাজিৰ চকীয়াত কৈ আহিছো, যিটো আদান গ্ৰুপৰ যিটো, আৰু মই এইটো এটা অনুৰোধ কৰিছো যে আব্দুল চামাদ আহমদ আৰু প্ৰফেচাৰ নাজিৰ চকীয়া, যে ভাই আপোনালোক দুজন বহক, লগত আমি থাকিম, বহি আপোনালোকে এটা চিন্তা নহওক, বৰ্তমান যিটো অৱস্থা এই সংবিধানখনৰ জৰিয়তে আমি এইবোৰ বহি থাকো, যে কোন প্ৰেচিডেণ্ট হওক, কোন ছেক্ৰেটাৰী হওক, এই সময় নহয়। এতিয়া সময় আহিছে, আমি আমাৰ সংবিধানৰ প্ৰতি ভাবুকি আহিছে, সংবিধানৰ প্ৰতি ভাবুকি আহিছে, মুছলমানৰ প্ৰতি ভাবুকি অহা নাই, ছেকুলাৰিজমত ভাবুকি আহিছে, সংবিধানৰ যিটো প্ৰভিজন আছে তাৰ প্ৰতি আমাৰ ভাবুকি আহিছে। এইটো আমাৰ পবিত্ৰ হওক কব লগা হলে আমি বিভিন্ন গ্ৰুপ বিভিন্ন গ্ৰুপ আমি এক হৈ মেজৰিটি মানুহৰ লগত কাম মিলাই আমি আমাৰ সংবিধান বচাবৰ কাৰণে প্ৰথমে আমি আমাৰ চেষ্টা কৰিব লাগিব। আমি বাচিম, আমাক কোনে ইয়াতে খেলিব নহয়, কোনে কৰিব নহয়, কিন্তু ভাৰতবৰ্ষত ইমান কষ্ট কৰি এখন সংবিধান ভাৰতবৰ্ষ ডাক্তৰ আম্বেদকাৰ বা বাকী মানুহবোৰে দিছে, এই ইমান বিউটিফুল কনষ্টিটিউশ্যন গোটেই ৱৰ্ল্ডৰ মাজত, ইণ্ডিয়া ইজ ওৱান অফ দ্য ডেমক্ৰেটিক ষ্টেট, গোটেই ভেৰি বিউটিফুল কনষ্টিটিউশ্যন। এই কনষ্টিটিউশ্যন ৰক্ষা কাৰণে আমি শপত ল'ব লাগে, আমি কনষ্টিটিউশ্যন ৰক্ষা কৰে, আমি কনষ্টিটিউশ্যনৰ প্ৰতি ভাবুকি কৰাৰ পৰা আহিছে, এই ৰুলিং পাৱাৰৰ পৰা আহিছে, ভাবুকি এটা আহিছে, কাৰণ তেওঁলোকে সংবিধানটো নাই, তেওঁলোকে বিচাৰিছে আমি মেজৰিটি যদি পাওঁ সংবিধানটো চেঞ্জ কৰি দিম দৰকাৰ হ'লে। যেনেকৈ ঝুল গোপস্তৰী আইনবোৰ বনাই আছে, আজি কৃষকক আইন বনালে, মাদ্ৰাছা ৰিপিটিং এক্ট আনিলে, এক্টটো পাছ কৰাই দিলে, ঝুল জবস্তি কৰি আছে, ঝুল জবস্তি কথা নহয়, সাংবিধানিক ৰাইট, সাংবিধানিক অধিকাৰ, তুমি ক্ষমতা আৰু পইচা এই হেৰি দেখাই বেছিদিন তোমাক অনুসৰণ কৰিব নোৱাৰিবা। গতিকে মোৰ অনুৰোধ হ'ব, বিশেষ কৰি সংগ্ৰাম পৰিষদৰ চিনিয়ৰ মানুহ আছে, পুৰণা আঞ্চু কৰিছে, বিভিন্ন মানুহ আছে, আব্দুল চামাদ আহমদ অনুষ্ঠিত মানুহ আছে, আৰু আমাৰ ভগৱান নতুন চাহে ফাৰ্ষ্ট প্ৰস্তুতৰ কাম কৰিছে বুলি সংগ্ৰাম পৰিষদৰ তেওঁলোকৰ মানুহ যদি আহিছে, মই ভাবো যে এইটো এটা ক্ৰিডেনচিয়েল, তেওঁলোকৰ ক্ৰিডেনচিয়েল কোনো ডাউট কৰাৰ প্ৰশ্ন নাহে। আৰু সেই সংগ্ৰাম পৰিষদ যিটো আদাৰ চাইড আছে, তেওঁলোকৰ মনত তাতো ভাল মানুহ আছে,
বর্তমানে তেওঁলোক বেয়া নহব, তেওঁলোকো আহিব লাগে, এক হব লাগে। আমাৰ হামছো খুব দুৰ্ভাগ্য আজি ইয়াতে বহিকে আব্দুল সামাদ আহমদক মুখৰ পৰা শুনা পালো যে হামছো এটা দৰকাৰ পৰা জানা নাছিল বুলি, সেই ফাৰ্ষ্ট টাইম মই জানিলো। ও দুৰ্ভাগ্য কথা এইটো, যদি এনেকৈ হৈ থাকে আমি পাব্লিক আমি এই বৈঠকটো জমা দিব লাগিব। আৰু এটা শুনিছো যে আমাৰ মাজত যিটো বিভাজন, আজি এটা কথা শুনিছো আব্দুল সামাদে কৈছে লগে লগে যে বিজেপি বিৰোধী, মই কৈ আছো যে কনষ্টিটিউশ্যন বিৰোধী যিটো ফোর্স আছে, আমি বিজেপি কোৱা নাই, কনষ্টিটিউশ্যন বিৰোধী ফোর্স হল এই বিজেপি। গতিকে এই কনষ্টিটিউশ্যন বিৰোধী যারা ভাবুকি আনছে, যারা কথা মানা করতেছে আমাদের এই কনষ্টিটিউশ্যন নাম নিয়ে, আমি তেওঁলোকক টিফিন দিয়ার কারণে আমার যেগুলো বিভিন্ন গ্রুপ আছে আমি এরা জানার মাধ্যমে আমি এক কব লাগবে। আৰু আমি সিদ্ধান্ত অৱলম্বন কৰিব লাগিব। আজি কৈ আছে যে তেওঁলোকে ওলামা কাউন্সিল এটা কৰিব পৰা শুনিছো, মই আব্দুল সামাদ মই নাজানো ওলামা কাউন্সিলৰ ইয়াতে মানে 1786 কিবা কেণ্ডিডেট দিব ওলামা কাউন্সিল, এই ওলা কাউন্সিল শুনিছো মই নহয়। আৰু এজন বহুত মহানী এজন কৈছে এইটো বিজেপিৰ এটা বিল, তো এওঁলোকৰ উদ্দেশ্য হব সাপোজ আপোনাৰ কৰি ইয়াতে 2-4-5 কেণ্ডিডেট ভাড়া কৰি গুড ডিভিশ্যন কৰে। গতিকে মোৰ অনুৰোধ আপোনালোকে যথেষ্ট ৰাজনৈতিকভাৱে আপোনালোকে যথেষ্ট এটা জ্ঞান আছে, অভিজ্ঞতা আছে, লিডাৰশ্বিপ দিছে আপোনালোকে, এই বৰপেটা মানুহ আপোনালোকে লিডাৰশ্বিপ দিছে, আপোনালোকৰ পৰা এইবোৰ বস্তুত এটা যাব লাগে, ৱাৰ্নিং যাব লাগে, এইটো বস্তু তোমালোকে বৰপেটা দিছে উন্নত নহয়। এই ধৰণে যদি এটা আহি যায় আমাৰ যিমান বস্তু আছে নিয়োগ আছে, নিয়োগটো এক হ'ব লাগে, ইউনাইটেড হ'ব লাগিব যে আমাৰ কথা আৰু মুছলমানৰ কথা নহয়, মুছলমান কৰি বন্ধ কৰিব লাগিব। 65 বস্তু আহি গৈছে যে অসমৰ নিপীড়িত নিৰ্যাতিত শোষিত আৰু বঞ্চিত ধৰ্মীয় তথা বাৰ্ষিক সংখ্যা লোকসকলৰ মৌলিক সমস্যাসমূহ আৰু সামগ্ৰিকভাৱে অসমৰ উন্নয়নৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত ভাতৃত্ববোধ আৰু সমন্বয় সেনাধাৰী দল অটুট ৰেখাৰ স্বাৰ্থ সংখ্যালঘু জনসাধাৰণৰ জাতীয় সংগঠন সংগ্ৰামী দল দেখিছে খুব ভাল। এই বস্তুটো যে আমি যদি ইমপ্লিমেণ্ট কৰিব পাৰোঁ আৰু একো নালাগে, আমাৰ একো নালাগে, আমাৰ উদ্দেশ্য হ'ব লাগিব যে আমি ভাতৃত্ববোধ বিভিন্ন জাতি জনগোষ্ঠী আমি ইয়াত থাকিম, আমাক ইয়াৰ পৰা কিনিব নোৱাৰে আপোনালোকে বহুত চেষ্টা কৰিছে আৰু ১৮ লাখ ৯০ লাখ ১ কোটি বিদেশী কৈ কৈ আল্টিমেটলি ১৯ লাখত আহি তাৰ মাজত আহি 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 আল্টিমেটলি ২ লাখ ৩ লাখ ৫ লাখ বেছি নহয়। তোমালোকে আমাক এইটো কৰিব নোৱাৰিবা, আই আমাৰ লগত আছে, কোৰ্ট আমাৰ লগত আছে, সংবিধান আমাৰ লগত আছে, জুডিচিয়েলি আমাৰ লগত আছে, তোমালোকে আমাক দূৰ বুজাতে কৰিব নোৱাৰিবা। আইনৰ শাসন চলি আছে, আমি আইনৰ ওপৰত বিশ্বাস আছে, সংবিধানৰ বিশ্বাস আছে, বা বেলেগ আইনৰ ওপৰত বিশ্বাস আছে, কিন্তু তোমালোকে 65-70 আমি উপযোগৰূপে এটা সৰু কৰি লাভ নহয়। কিন্তু এটা কথা আমাৰ অনুৰোধ থাকিব যে আমি যেতিয়া কথাটো কম, মাইনৰিটি মানুহ ব্যক্তি হওক বা সংগঠন হওক, আমাক কথা বুজাই এনেকুৱা যাতে কথা নাহে যে যিটো তোমাৰ প্ৰভোগ হয় তেওঁলোকক, আমি তেওঁলোকক এক কৰিব বিচাৰোঁ, এই ধৰণে যাতে কোনো পাত্ৰ যাতে আমি নিদিওঁ, এইটো কিন্তু সদায় আপোনালোকে নজৰ ৰাখিব লাগিব। আৰু আমি সদায় মাজত আমাক কি এটা বক্তব্য আপোনাৰ চাৰ দিছিলে, এইটো হয়তো তেওঁ দিছে সেই উদ্দেশ্য নাছিল, কিন্তু সেই এটা লৈ তেওঁলোকে এনেকুৱা ইছ্যু কৰি আছে যে এই যিটো জোট হৈছে জোটৰ মাজত এনেকৈ হেৰি লাগি গৈছে, এটা ডিফাৰেঞ্চ আহি গৈছে। গতিকে আমি এনেকা আমাৰ আত্মসাৱকক দৰকাৰ মই এটা ষ্টেটমেণ্ট কৰি এপ্লিকেশ্যন লৈ গৈছে নেশ্যনেল তাকে মই ৰিকুৱেষ্ট কৰিছোঁ যে আত্মসাৱক আপোনাৰ প্ৰতি আগ্ৰহ হেৰি নাই, আপুনি কৰক, আপুনি এখন প্ৰতিষ্ঠিত বৰ্তমান এপ্লিক বাবে আপুনি এপ্লিক হৈছে কথাবোৰ যাতে আপুনি সংযত কৰি কয়, এনেকা যাতে কথা নকয় যিটো কথা তেওঁৰ গোটেই চান্স পায়। গতিকে আমি অনুৰোধ কৰি আছো চবক, সকলে আত্মসাৱ নহয় বাকী যিবোৰ মানুহ আছে আমি চব অনুৰোধ কৰিছো, আমি চব যাতে সংযত কৰি কথাটো কওঁ, আৰু আমাৰ মাজত যে বিভেদ আছে এই যে ৰাজনৈতিক যিটো বৰ্তমান মহাজন এটা হৈছে, মই ভাবো যে আমি আমাৰ চিন্তা হব লাগিব, আমি চেষ্টা কৰিব লাগিব যে আমি যাতে এই নন বিজেপি বা নন এণ্টি কনষ্টিটিউশ্যন গ্ৰুপৰ ভোটটো যাতে ডিভিশ্যন নহয়।
এই বস্তুর কারণে আমি বক্তব্য রাখি আমার প্রতি কাজ করব লাগব এবং আমার মাঝে যেগুলো মানো দলাল থেকে মানে যেগুলো বলাব এটা বিভিন্ন ভাগ হবো সংগ্রাম মোর্চা সরকারের আগে এটা ভাগ করে দিব অংশ ভাবিলে আগে এটা ভাগ করে দিব কিন্তু অংশটা জাতীয় সংগঠন আমি চেষ্টা করব লাগব অংশ শক্তিশালী দুবার শক্তি থাকিব আমার প্রাপ্য আমার যে দাবি দাবা আছে আমার দাবি দাবা ভালো উত্থাপন করব পারে গতি অংশ যাতে শক্তিশালী হয়ে থাকে সংগ্রাম পরিষদত ভূপেন্দ্র বাড়িয়া যেগুলো আছে ইহত আছে বিভিন্ন মানুষ ইয়াতে জড়িত হয়ে আছে যাতে এক হয়ে থাকে এক হলে মই ভাবো যে আমার এই যেগুলো মোলাকা আছে আর বিভিন্ন বহুত ওলাইছে হেলিকপ্টার গুলি আছে শুনিছো কি এজন কি ওলাইছে আমার যদি এজন মানুষ তাতে প্রিয় হয় আমি সব যাতে লগ লাগে আমি শক্তি দিও আর ভাল মানুষ যাতে এসেম্বলি যায় হেমন্ত সরিষা ফাইলও যাতে এই হয় আর এই মাদ্রাসার রিপিলিং একটা পড়িলে এই যে রিপিলিং একটা সভা একটা বক্তব্য দিছে আপনাদের দেখা পাইছেন আমার এসেম্বলি হেমন্ত বিশ্ব শর্মা আবুনসা সৈয়দ পড়ি এজন সাহিত্যিক প্রফেসর খুব ভাল মানুষ এখন কিতাব দিয়েছে মাদ্রাসার ব্যাপার যে মাদ্রাসাত কি হয় হারিদি মাদার কথা লিখেছে এই কথাটা গাই গাই গিয়ে একটু মানে পাস করে একজনে কিন্তু সেই কিতাব আমি এইটা নাছিল নেক্সট ডে কন্ট্রাডিকশন করেছে আপনার সহিদে তো এসেম্বলিত পড়ি একজন বিত্তমন্ত্রী প্রভাবশালী মন্ত্রী উঠবি চিফ মিনিস্টারের বাসা এই মানুষ যদি এলাকা প্রতিবাদ কোনো মানুষ যদি আপনাকে প্রতিবাদ করবেন হওয়ার একটু দুর্ভাগ্য কথা এই যে দুর্ভাগ্য বহু মানুষ আসলে মত গাউতে মেলব আসে মই বুঝাই দিছো কি করব লাগে তারপরে কমলক এই মোহাম্মদ ইয়ে চক ইয়ে মত সম্মতি মেলা হয় কমলক্র আহি মগদার পৰা দুই ঘণ্টা মগগত বহি পুষ্টিশনত মই মাত্র দুটা কথা কৈ দিছিলো বেছিকে দিন যে তুমি এটা কব যে কোরআনৰ বাণী আর হজরত মোহাম্মদ মুস্তফাৰ বাণী অর্থ দিন আল্লাহর বাণী হল কোরআন আর হজরত মোহাম্মদ বাণী এটা হদিস এই দুটা বস্তু তোমালোকে আইন বহি তোমালোকে হেৰি কৰিব এই কথা তুমি কলক কৈছে কমলক্র বৰ্তমান কৰ্মচাৰী কৈছে কথা কিন্তু আমার মানুষের পর কিন্তু এগুলো আমি আশা করেছো আহিব কইছে আমার মানুষের বক্তব্য রাখিছে ন দাও কিন্তু যেব পয়েন্ট আহিব রাখছে এই বস্তু আমার নাই মই আশা করবো মই কোন কোন দোষ হয়ে দিও তার লাভ প্রত্যেকের ভিতরে লিমিটেশন আছে যে যে কথা কোয়া আমার কমেছে সেটি তোমাকে কমেছে তোমাকে দোষ দিয়ে রাখি গতিকে আমি আশা করি যে এই এমএলএ যেগুলো আছে বা আরো যাতে যাব তেওঁ যাতে আরো ভোকের হওয়ার পড়াশোনা করে পড়াশোনা করা মানুষ শিক্ষিত মানুষ যাতে আরো যায় আইন বুঝে ফেলেক বুঝে সাহিত্য বুঝে ফেলেক আই বুঝে এই মানুষ যাতে যায় বিরোধী আপনাদের পাঠায় আর দলাল মানুষ আপনাদের সন্তান থাকবে মই এই মেসেজটা দেওয়ার কারণে আপনার এক হোক ম্যাপ হোক আমার রসুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাসাক কথা বলা বলা হয়েছে বিদ্রোহ করে বাধ্য হয়ে শেষ হয়ে যাবে তথাপি তো মারপিট করা নাই হেরি করা নাই আবু আবু জাহিদ তো হেরি করা নাই অ্যাটাক করা নাই হেরি করা পারিলে
তো যেটা বুঝাব নোৱাৰিলে আলটিমেটলি তেওঁ পাখ্যাত কৰিলে হিংসাত কৰিলে গতিকে মই ভাবো যে আমি ডেমক্ৰেচি যেতিয়া থাকে আমি সংগ্ৰাম কৰিব নালাগে আমাৰ বন্দুক নালাগে আমাৰ একো নালাগে আমাৰ বেলৰ যেটো আছে সেইটো বুলেটতে বেছি প্ৰবল গতিকে ভুল জানা নাই এই যে বাৰ বাহাৰ মুছলমানক সন্ত্ৰাসবাদী হেৰি চেৰি কৈ আমি কোনো ৰিপ্লাই দিব নালাগে আমাৰ ইতিহাসে জানে যে মুছলমান সন্ত্ৰাসবাদী হয় মুসলমানৰ নাম হল ইসলামৰ নাম লৈ কিছুমানে কৰি আছে এওঁলোকো তো আমাৰ শত্ৰু আমাৰ শত্ৰু বাহিৰা মানুহ নহয় আমাৰ শত্ৰু আন্দোলন আমাৰ নিজৰ মাজৰ মানুহ শত্ৰু আমাৰ নিজৰ মানুহ আমাৰ শত্ৰু যাৰ কাৰণে আজি আমাৰ এই অৱস্থা হৈছে বেলেগৰ দৃষ্টি লাভ নাই কি হিন্দু বা কি কৰিব হিন্দু সব মানে বেয়া নাকি 5% মানুহ সত্যানন্দ কি তাৰ কি নাম তাৰ সত্যানন্দ বোলা শিলালিপ্ত কি কেই পাৰ্চেণ্ট হ'ব এইটো 2% বা 1% হ'ব বাকী হিন্দু মানুহ বেয়া নাকি সব মানুহ হিন্দু বেয়া থাকিলে আজি আমাৰ মছজিদ থাকিব পাৰিলে এটা থাকে আজি বাবলি মছজিদ যেনে শ্বহীদ হল মুছলমানকে হিন্দু মানুহ বেছি ওলাইছে উত্তৰ প্ৰদেশত বেছি মানুহ ওলাইছে গোটেই চেকুলাৰ মানুহ আছে আমি তেওঁলোকক আনিব লাগিব তেওঁলোকৰ লগত চলিব লাগিব তেতিয়াই অসমখন বাচিব ভাৰতবৰ্ষখন বাচিব মই অনুৰোধ কৰিছো আমাৰ ইয়ং জেনেৰেশ্যনক সংগ্ৰাম সংগীত বন্ধুসকলক যে আপোনালোকে ফাৰ্ষ্ট এটা ষ্টেপ লওক এক হওক আমচৰ লগত লওক আৰু যিমান সম্পূৰ্ণ আছে ধন্যবাদ